নমস্কাৰ আপোনালোকৰ বাৰু ৰেচন কাৰ্ড আছেনে নাই যদি ৰেচন কাৰ্ড আছে আমাৰ অসমত ৰেচন কাৰ্ড বন্ধ কৰি দিয়া হ'ব চৰকাৰে যিটো নেকি নতুনকৈ নিয়ম উলিয়াইছে ৰেচন কাৰ্ডৰ ওপৰত আপোনালোকৰ শুনিলে মই ক'ম মাথা নষ্ট হৈ যাব এনেকুৱা এটা নিয়ম বনাইছে চৰকাৰে এইবাৰ ৰেচন কাৰ্ডৰ ওপৰত তো বন্ধু বান্ধৱীসকল সেই নতুন নিয়মকেইটানো কি আৰু কাৰ কাৰ ৰেচন কাৰ্ডসমূহ বন্ধ হ'ব মই আজি ইয়াৰ বিষয়তে ক'ম গতিকে মই শ্ৰীপাণ্ডজিকৈ আপোনালোকে চাই আছে আপোন নিউজ আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' এই খবৰটো বহুত মানে টানি টানি ইফালৰ পৰা টানি সিফালৰ পৰা টানি আনিছোঁ মানে বহুত কষ্ট কৰি গোটাইছোঁ এই খবৰটো গতিকে লাইক এটা কৰিবলৈ কিন্তু নাপাহৰিব এই ভিডিঅ'টোত আৰু লগতে বন্ধু বান্ধৱীসকল মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব অন্যহাতে কমেণ্ট কৰি জনাব আপোনালোকৰ এখন ৰেচন কাৰ্ড আছেনে নাই লগৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰক আৰু অন্যহাতে মোৰ যিটো নেকি ইনষ্টাগ্ৰাম আইডি আছে তাত ফ'ল' কৰিব টি কে মাইন ডট ৰিয়া তো খবৰটো হ'ল এনেকুৱা ধৰণৰ ক'লোৱে আপোনালোকক যে ৰেচন কাৰ্ড বন্ধ কৰি দিব সকলোৰে ৰেচন কাৰ্ড বন্ধ নকৰে সেইটো চিন্তা কৰিব নালাগে ৰেচন কাৰ্ড প্ৰায় সংখ্যক ৰেচন কাৰ্ড বন্ধ হ'ব আৰু চৰকাৰে যিকেইটা নেকি নিয়মৰ আধাৰত ৰেচন কাৰ্ডসমূহ বন্ধ কৰিব বুলি কৈছে তেনেহ'লে মই চালি জাৰি চাইছোঁ যে প্ৰত্যেক মানুহৰে ৰেচন কাৰ্ড বন্ধ হোৱাটো নিশ্চিত কাৰণ যিকেইটা নিয়ম উলিয়াইছে সেই নিয়মকেইটাৰ আধাৰত যদি ৰেচন কাৰ্ড বন্ধ কৰে তেনেহ'লে অসমৰ খুব বেছি বেছি মানে টু পাৰ্চেণ্ট মানুহৰে ৰেচন কাৰ্ড থাকিব বাকী সকলোৰে ৰেচন কাৰ্ড কটা যাব এতিয়া মেইন মেইন যিকেইটা নেকি লক্ষ্য কৰিবলগীয়া নিয়ম সেই লক্ষ্য কৰিবলগীয়া নিয়মকেইটাৰ বিষয়ে কৈ দিছোঁ প্ৰথমটো নিয়ম দুচকীয়া যান বাহনকে ধৰি চাৰিচকীয়া যান বাহন থাকিব নোৱাৰিব দুচকীয়া যান বাহন মানে হৈছে বাইকৰ কথা কৈছোঁ এতিয়া বাইক কাৰ ঘৰত নাথাকে মেক্সিমাম মানুহৰ ঘৰতে বাইক থাকে আৰু বাইক থকা মানুহক কি কৰে ৰেচন কাৰ্ড বোলে কাটি দিব তো বন্ধুসকল ভাবকচোন বাৰু যে বাইক এখন যেনে তেনে দহ বিছ হেজাৰ টকা দি ইনষ্টলমেণ্টত লয় আৰু সেই বাইকখন থাকিলেও ৰেচন কাৰ্ডখন কাটি দিব ইয়াৰ পাছৰ নিয়মটো হৈছে যদি কাৰোবাৰ ঘৰত তিনিটা ৰুমৰ পকী ঘৰ থাকে তেনেহ'লেও ৰেচন কাৰ্ড কাটিব এতিয়া কি হয় মানুহৰ মাটি বাৰী নাথাকে কিন্তু ঘৰটো যেনে তেনে কাম বন কৰি হাজিৰা চাজিৰা কৰি ঘৰটো বনায় আজিকালিতো কোনে কেঁচা ঘৰত থাকিব চবেই পকীঘৰত থাকিবলৈ চাই নহয় জানো তো পকীঘৰত থাকিলেও বোলে ৰেচন কাৰ্ড কাটি দিব যদি তিন পাটৰ ঘৰ হয় ঘৰটোৰ পৰা অকণমান ভাল তিন পাটৰ ঘৰ তেনেহ'লে তেনেহ'লেও বোলে ৰেচন কাৰ্ডখন কাটি দিব যদি ঘৰৰ বছৰি আই এক লাখ টকাতকৈ বেছি হয় তেনেহ'লেও ৰেচন কাৰ্ডখন কাটিব এতিয়া আপোনালোকে চাওক যে আজিকালি এখন ঘৰত এক লাখ টকাত ইনকম কৰা খুব কমেই আছে এক লাখতকৈ কম ইন ইনকম কৰা কাৰণ দিনে যদি আমি চাৰিশ টকা হাজিৰা কৰিলেই পাওঁ চাৰিশ টকাকৈ হাজিৰা কৰিলেও মাহত কিমান হৈ যায় বাৰ হেজাৰ টকা ত' বাৰ হেজাৰ হ'লে বছৰিটো এক লাখতকৈ বেছিয়ে হ'ব ন তো তেওঁলোকৰ ৰেচন কাৰ্ডখন কাটিব কোনো লোকৰ ঘৰত যদি কোনোবা সদস্যৰ যদি চাকৰি থাকে তেনেহ'লেও ৰেচন কাৰ্ড কাটিব যদি বোলে কোনো এখন ঘৰত মাহিলী উপাৰ্জন দহ হাজাৰ টকাৰ কিবা চাকৰি বাকৰি ক'লে কৰে আৰু চৰকাৰীয়ে হওক বেচৰকাৰীয়ে হওক দহ হাজাৰ টকা কিবা জব কৰি আছে তেনেহ'লেও ৰেচন কাৰ্ড কাটিব আজিকালি দোকান এখনত থাকিলেও দহ হাজাৰ টকা পায় সেইবুলি কি সেইঘৰ মানুহ ধনী নেকি সেইঘৰ মানুহ কি ৰেচন কাৰ্ড কাটি দিব নেকি ত' বন্ধু বান্ধৱী অকল যিকেইটা মানে নিয়মৰ কথা উল্লেখ কৰিছে নহয় ৰেচন কাৰ্ডৰ ওপৰত আপোনালোকে শুনিলে মাথা গৰম হ'ব যে সেইবোৰতো সকলো মানুহ ঘৰতে থাকে আজিকালি একেবাৰে দুখীয়া দুখীয়া মানুহ ঘৰতো এক লাখত টকাতকৈ বেছি উপাৰ্জন কৰে কাৰণ হাজিৰা কৰিলে চাৰিশ টকা পায় মিস্ত্ৰী এজনে পাঁচশ টকা হাজিৰা পায় তেনেকেতো মাহে পোন্ধৰ হেজাৰ টকা হয় ত' তেনেকুৱা মানুহৰ ওপৰে ৰেচন কাৰ্ড কাটি দিব চৰকাৰে ত' নাজানো কি কৰে কি নকৰে আৰু কিন্তু এইটো হ'লে বেয়া বহুত বেয়া কাম কৰিছে আপোনালোকে বাৰু কি ভাবে ভাল কাম কৰিছে নে বেয়া কাম কৰিছে কমেণ্ট কৰি জনাই যাব তো পুনৰ এনে এটা ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ যদি ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে মোৰ ইনষ্টাগ্ৰাম আইডিত ফ'ল' কৰিব টি কে মাইন ডট ৰিয়েল ফ'ল' কৰি থ'ব না কিবা কিবি কেতিয়াবা যেতিয়া আপলোড কৰি থাকোঁ তো পুনৰ এটা ভিডিঅ'ত আপলোড সকলোকে লগ পোৱাৰ আশাৰে বৰ্তমান বিয়াই মাগিছোঁ ধন্যবাদ জয় অসম